हेलो गाइस আজি পানীলাওৰ লগত মাছৰ এটা ৰেচিপি দেখুৱাইছো যাৰ বাবে পানীলাও আৰু মাছ লৈছো লগতে লৈছো বিলাহী 3টা জলকীয়া ফালি লৈছো আৰু নহৰু কেইফুটামান লগতে এটা পিয়াজ মিহিকৈ কাটি লৈছো এয়া লৈছো হালধি নিমখ আৰু গোটা জিৰা মাছখিনি ভালদৰে নিমখ হালধি সানি ভালদৰে তেলত এনেদৰে ফ্ৰাই কৰি লব আৰু পানীলাওখিনি ভালদৰে এনেদৰে সৰু সৰুকৈ কাটি লব আৰু কেৰাহীত তেল গৰম হ'বলৈ দিছো আৰু ইয়াত দি দিছো গোটা জিৰা কেইটা দেখিছেনে গোটা জিৰা কেইটা যেতিয়া ফুটি উঠিব তেতিয়া আপোনালোকে ইয়াত কাটি লোৱা পিয়াজ কেটুকুৰা এড কৰি দিব এনেদৰে পিয়াজ কেটুকুৰা এড কৰি দিব আৰু দি দিব ফালি লোৱা কেঁচা জলকীয়া কেইটা এনেদৰে দি অলপমান ভালদৰে ভাজি ল'ব দেখিছে এতিয়া ইয়াত এড কৰি দিছো নহৰু কেইফুটা মই অলপ থেতেলিয়াই লৈছো আপোনালোকে পেষ্ট কৰিও দিব পাৰে এনেদৰে লৰাই দিব নহৰুৰ গোন্ধটো নোযোৱালৈকে অলপ ভাজি ল'ব দেখিছেনে গাইস মই বহুত অলপমান তেল ইউজ কৰিছো আপোনালোকে নিজৰ ইচ্ছা অনুসৰি তেলটো ব্যৱহাৰ কৰিব এতিয়া কাটি লোৱা লাউখিনি দি ভালদৰে তেলত মিলাই ল'ব এনেদৰে দি দিলো আৰু এতিয়া তেলত ভালদৰে লাউখিনি মিলাই দিম আৰু ইয়াত এড কৰিম সোৱাদ অনুসাৰে নিমখ আৰু সৰু চামুচেৰে এচামুচ হালধি মই ইয়াত নিজৰ সোৱাদ অনুসৰি নিমখটো ব্যৱহাৰ কৰিছো আপোনালোকে নিজৰ ইচ্ছা অনুসৰি ব্যৱহাৰ কৰি ল'ব এতিয়া ভালদৰে মিলাই দিব ভালদৰে মিলাই দিয়াৰ পিছত কম জুইত 5 মিনিটমান এনেদৰে থাকিবলৈ দিব 5 মিনিটমান পিছত দেখিছেনে একাপ পানী দি দিছো ইয়াতে এই পানীখিনিৰে ভালদৰে মিলাই ল'ব মিলাই 10 মিনিটমান মিডিয়াম জুইত এনেদৰে থাকিবলৈ দিব দেখিছে 10 মিনিটৰ পাছত ইয়াত বিলাহীখিনি এড কৰি দিছো বিলাহীখিনি মই সৰু সৰুকৈ কাটি লৈছিলো আৰু বিলাহীখিনি দি এনেদৰে ভালদৰে লৰাই দিব আৰু এতিয়া ঢাকি পেলাই